হাই, আজিৰ এই ভিডিঅ'টোত আমি ডিছকাছ কৰিম হোলচেল ড্ৰাগ লাইচেন্সৰ বিষয়ে। লাষ্ট কেইটামান ভিডিঅ'ত মই ৰিটেইল ড্ৰাগ লাইচেন্সৰ বিষয়ে ডিছকাছ কৰিছিলোঁ আৰু কিছুমানে কমেণ্ট কৰিছিল যে হোলচেল ড্ৰাগ লাইচেন্সটো কেনেকৈ বনোৱা হয়, হোলচেল ড্ৰাগ লাইচেন্স বনাবলৈ কি ধৰণৰ ডকুমেণ্টছ লাগে বা ইয়াৰ ফি কিমান। বিভিন্ন ধৰণৰ কুৱেশ্যন এৰাইজ হৈছিল আৰু তাৰ কাৰণে মই আজিৰ এই ভিডিঅ'টো প্ৰস্তুত কৰি উলিয়াবলৈ চেষ্টা কৰিছোঁ। ব'লক ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। হোলচেল ড্ৰাগ লাইচেন্স বনাবলৈ কেনেধৰণৰ প্ৰচিডিউৰৰ প্ৰয়োজন, কেনেদৰে বনাব লাগে, ইয়াত কি ধৰণৰ ডকুমেণ্টছৰ প্ৰয়োজন হয়, হোলচেল ড্ৰাগ লাইচেন্স কোনে পাব, ইয়াৰ কাৰণে ইলিজিবিলিটি কি হয়, এডুকেশ্যন কোৱালিফিকেশ্যন কি হ'ব লাগে, ইয়াৰ এপ্লিকেশ্যনৰ কাৰণে কিমান ফি হয়, ইয়াত আৰু হোলচেল ড্ৰাগ লাইচেন্সটো কোনটো ৱেবছাইটত এপ্লাই কৰিব পাৰি, এই সকলোবোৰ কুৱেশ্যনৰ উত্তৰ এই ভিডিঅ'টোতে পাই যাব। আশা কৰিছোঁ এই ভিডিঅ'টো সম্পূৰ্ণকৈ চাব, কাৰণ এই ভিডিঅ'টো আপুনি যদি সম্পূৰ্ণকৈ চায় তেতিয়াহ'লে আপুনি জানিব পাৰিব যে হোলচেল ড্ৰাগ লাইচেন্স এখন কেনেকৈ এপ্লাই কৰিব পাৰে আৰু কেনেদৰে আপুনি হোলচেল ড্ৰাগ লাইচেন্সটো আপোনাৰ হাতত ল'ব পাৰিব। প্ৰথমতে জানো আহক যে প্ৰচিডিউৰ বাৰু কি হয়, যে হোলচেল ড্ৰাগ লাইচেন্সটো আমি কেনেদৰে এপ্লাই কৰিম। হোলচেল ড্ৰাগ লাইচেন্সটো এপ্লাইৰ কাৰণে যিটো প্ৰচিডিউৰ হয় সেইটো ছেইম হয় উইথ ৰিটেইল লাইচেন্স। ৰিটেইল ড্ৰাগ লাইচেন্স যিদৰে আমি এপ্লাই কৰোঁ ঠিক সেইদৰেই আমি হোলচেল ড্ৰাগ লাইচেন্সটো এপ্লাই কৰোঁ ছেইম ৱেবছাইটতে, আৰু জাষ্ট ফৰ্মটোহে চেঞ্জ হয়। আৰু লগতে ইয়াত যিবিলাক ডকুমেণ্টছৰ প্ৰয়োজন হয় সেই ডকুমেণ্টছবিলাক অলপ বেলেগ। ৰিটেইল ড্ৰাগ লাইচেন্সতকৈ হোলচেল ড্ৰাগ লাইচেন্সটো বনাওঁতে যিবিলাক ডকুমেণ্টছৰ প্ৰয়োজন হয় সেইবিলাক অলপ বেলেগ হয়। আমি এই ভিডিঅ'টোত জানিব পাৰিম যে কি ধৰণৰ ডকুমেণ্টছৰ প্ৰয়োজন হয় আৰু সেই ডকুমেণ্টছবিলাক কেনেকৈ আমি প্ৰিপেয়াৰ কৰিব পাৰিম। ঠিক আছে, এতিয়া লিষ্ট অফ ডকুমেণ্টছ। আমাৰ হোলচেল ড্ৰাগ লাইচেন্সখন বনাবলৈ হ'লে কি ধৰণৰ ডকুমেণ্টছ প্ৰয়োজন হ'ব। ব'লকচোন চাওঁ কি ধৰণৰ ডকুমেণ্টছৰ প্ৰয়োজন হয়। ইয়াতে আপোনাৰ ডকুমেণ্টছৰ লিষ্টটো দিয়া আছে, গতিকে এনেকুৱা ধৰণৰ ডকুমেণ্টছ আপোনাৰ হোলচেল ড্ৰাগ লাইচেন্স বনাবলৈ প্ৰয়োজন হ'ব। নাম্বাৰ 1, আপোনাৰ NOC লাগিব। NOC ফৰ ষ্টকিষ্ট অফ মডাৰ্ণ মেডিচিন মেনুফেকচাৰিং ইউনিট। আপুনি মেনুফেকচাৰিং ইউনিটৰ পৰা মানে কোম্পানীৰ পৰা আপুনি এখন NOC পাব লাগিব আৰু সেই NOCখন ইয়াতে লাগিব। তাৰপিছত কৈছে আপোনাৰ এডুকেশ্যনেল কোৱালিফিকেশ্যন চাৰ্টিফিকেট, আপুনি কি পাছ কৰিছে তাৰ চাৰ্টিফিকেট লাগিব। আপোনাৰ প্ৰুফ অফ এভেইলেবিলিটি অফ কোল্ড ষ্ট'ৰেজ, মানে আপোনাৰ ফ্ৰিজৰ যিটো ডকুমেণ্টছ, ফ্ৰিজৰ কেছ মেমো সেইখন লাগিব, ৰিচিপ্টখন লাগিব ফ্ৰিজৰ। আপোনাৰ এপ্ৰুভ লেআউট অফ প্ৰিমাইচেছ, আপোনাৰ যিটো ৰুম লৈছে, আপুনি হোলচেল ফাৰ্মখন খুলিবলৈ হ'লে, হোলচেল ফাৰ্মাচী বা দোকানখন খুলিবলৈ হ'লে আপুনি এখন লেআউট বনাব লাগিব। যিখন ৰুম লৈছে সেই ৰুমখন ক'ত অৱস্থিত, তাৰ ওচৰে পাঁজৰে মানে কি লেণ্ডমাৰ্ক আছে বা ওচৰে পাঁজৰে থকা দোকান পোহৰ যি আছে সেইখিনি এটা আপোনাৰ লেআউট থাকিব লাগিব, লেআউট বনাব লাগিব। ঠিক আছে, তাৰপিছত আপোনাৰ প্ৰুফ অফ অ'নাৰশ্বিপ অফ প্ৰিমাইচেছ, মানে আপুনি যিখন ৰুম লৈছে সেইখন আপোনাৰ নিজৰ হয় নে আপুনি ৰুমখন ভাড়াত লৈছে নে গভৰ্ণমেণ্ট হয়। ঠিক আছে, তাৰ যি ডকুমেণ্টছ থাকে সেইটো লাগিব। তাৰপিছত প্ৰুফ অফ কনষ্টিটিউশ্যন অফ দ্য ফাৰ্ম, এইটো হৈছে আপোনাৰ ফাৰ্মখন, আপোনাৰ দোকানখন ক'ত অৱস্থিত। যদি আপোনাৰ এখন ৰুৰেলত অৱস্থিত তেতিয়াহ'লে আপুনি গাঁও পঞ্চায়তৰ পৰা এখন চাৰ্টিফিকেট ল'ব লাগিব। যদি এইখন মিউনিচিপেল বৰ্ডৰ আণ্ডাৰত থাকে, যদি টাউনত আছে তেতিয়াহ'লে আপুনি মিউনিচিপেল বৰ্ডৰ পৰা আপুনি এখন NOC ল'ব লাগিব। ঠিক আছে, তাৰপিছত NOC বা ট্ৰেড লাইচেন্স ল'ব লাগিব। তাৰপিছত আপোনাৰ প্ৰুফ অফ ৰেচিডেঞ্চিয়েল এড্ৰেছ এণ্ড ফটো আইডেণ্টিটি, আপোনাৰ ভোটাৰ ID বা আপোনাৰ পেন কাৰ্ড বা পাছপৰ্ট, য'ত আপোনাৰ ৰেচিডেঞ্চিয়েল এড্ৰেছ থাকিব লগতে ফটো থাকিব, তেনেকুৱা এখন ID লাগিব। ঠিক আছে, তাৰপিছত ডিটেইলছ অফ দ্য এপ্লিকাণ্ট প্ৰপ্ৰিয়েটৰ পাৰ্টনাৰশ্বিপ, এইটো আপোনাৰ 7 নম্বৰত যিটো ডকুমেণ্টছ থাকে সেইটো দিলেই হৈ যায়। ঠিক আছে, তাৰপিছত মেমৰেণ্ডাম 9 নম্বৰ, এইটো নালাগে। ঠিক আছে, এইটো নালাগিব। 10 নম্বৰত আছে এক্সপিৰিয়েঞ্চ চাৰ্টিফিকেট, আপুনি
মিনিমাম 4 ইয়াৰ্ছ আপোনাৰ এক্সপিৰিয়েঞ্চ থাকিব লাগিব আৰু সেই এক্সপিৰিয়েঞ্চৰ চাৰ্টিফিকেট ইয়াতে প্ৰয়োজন হ'ব। তাৰপিছত 11 নম্বৰ হৈছে এপইণ্টমেণ্ট লেটাৰ অফ দ্য পাৰ্চন ইনচাৰ্জ। আপুনি যদি বেলেগ কোনো মানুহক ৰিক্ৰুইট কৰিব বিচাৰে আপোনাৰ ফাৰ্মাচীত, আপোনাৰ মানে হ'লচেল ড্ৰাগ ডিষ্ট্ৰিবিউটৰখনত, আপোনাৰ হ'লচেল ড্ৰাগ ডিষ্ট্ৰিবিউটৰখনত যদি আপুনি কোনো ধৰণৰ মানুহ ইনচাৰ্জ হিচাপে আপুনি ৰিক্ৰুইট কৰিব বিচাৰে, তেতিয়াহ'লে তেওঁৰ এপইণ্টমেণ্ট লেটাৰ লাগিব। 12 নম্বৰত আছে কি ভেলিড GMP চাৰ্টিফিকেট অফ মডাৰ্ণ মেডিচিন মেনুফেকচাৰিং ইউনিট। আপুনি যিখন কোম্পানীৰ পৰা আপোনাৰ NOC পাইছে, ছেম কোম্পানীৰ পৰা আপুনি GMP চাৰ্টিফিকেটখন ল'ব লাগিব। তাৰপিছত 13ত আছে জইনিং লেটাৰ অফ দ্য পাৰ্চন ইনচাৰ্জ। আপোনাৰ যিটো 11 নম্বৰত যিটো আছিল যে এপইণ্টমেণ্ট লেটাৰ, যিজন পাৰ্চনক আপুনি ইনচাৰ্জ হিচাপে আপুনি ৰিক্ৰুইট কৰি আছে, তেওঁৰ জইনিং লেটাৰটো ইয়াতে ছাবমিট কৰিব লাগিব। যদি আপুনি নিজে কৰি আছে তেতিয়াহ'লে কোনো ধৰণৰ এপইণ্টমেণ্ট এণ্ড জইনিং লেটাৰৰ কোনো প্ৰয়োজন নাই। যদি আপুনি কোনো ইনচাৰ্জ আপোনাৰ ডিষ্ট্ৰিবিউটৰত ৰিক্ৰুইট কৰি আছে, তেতিয়াহ'লে এই দুখন কাগজ আপোনাৰ ৰাখিব লাগিব। তাৰপিছত নাম্বাৰ 14 হৈছে পাছপৰ্ট চাইজ ফটোগ্ৰাফ অফ দ্য পাৰ্চন ইনচাৰ্জ। যিজনক আপুনি ৰিক্ৰুইট কৰিব তেওঁৰ পাছপৰ্ট ফটো এখন লাগিব। আৰু যদি আপুনি নিজেই কৰি আছে, আপোনাৰ ডিষ্ট্ৰিবিউটৰখন নিজেই আপোনাৰ নামত খুলি আছে, তেতিয়াহ'লে আপোনাৰ পাছপৰ্ট ফটো লাগিব। আশা কৰিছোঁ এই ডকুমেণ্টছখিনি আপুনি বুজিব পাৰিছে যে কেনেধৰণৰ ডকুমেণ্টছৰ প্ৰয়োজন হ'ব। ঠিক আছে, ইয়াতে NOC কেনেকৈ ওলাব লাগে, GMP কেনেকৈ ওলাব লাগে, সেই বিষয়ে যদি বিতংকৈ জানিব বিচাৰে, তেতিয়াহ'লে আপুনি এই ভিডিঅ'ৰ কমেণ্ট ছেকশ্যনত আপুনি জনাব পাৰে, আৰু তেতিয়া আমি চেষ্টা কৰিম যে কেনেকৈ এই ডকুমেণ্টছ ওলাব পাৰি। ঠিক আছে, সেই বিষয়ে মই আন এটা ভিডিঅ' পাব্লিছ কৰিম। ঠিক আছে, চ' নেক্সট ইলিজিবিলিটি কি হয়, যে হ'লচেল ফাৰ্মাচী এখন খুলিবলৈ হ'লে আপোনাৰ ইলিজিবিলিটি হ'ব লাগিব, আপুনি মিনিমাম হায়াৰ ছেকেণ্ডেৰী আপুনি পাছ কৰিব লাগিব। ঠিক আছে, আৰু আপোনাৰ 4 বছৰ মিনিমাম এক্সপিৰিয়েঞ্চ হ'ব লাগিব। ঠিক আছে, তেতিয়াহ'লে আপুনি এই হ'লচেল লাইচেঞ্চ আপুনি এপ্লাই কৰিব পাৰিব। ঠিক আছে, চ' এতিয়া জানো হওক যে এই ড্ৰাগ লাইচেঞ্চখন বনাবলৈ হ'লে কিমান টকাৰ প্ৰয়োজন হ'ব, কিমান ফিৰ প্ৰয়োজন হ'ব। ঠিক আছে, চাওক এতিয়া যদি আপুনি হ'লচেল ড্ৰাগ লাইচেঞ্চ এখন বনাব খোজে, তেতিয়াহ'লে আপুনি মানুহৰ মুখত শুনিব যে হ'লচেল ড্ৰাগ লাইচেঞ্চ এখন বনাবলৈ হ'লে 30,000 বা 40,000 বা 50,000 বা 60,000 এনেকুৱা খৰচ হ'ব পাৰে। ঠিক আছে, এনেকুৱা ধৰণৰ আপুনি শুনা পাব। কিন্তু চাওক, হ'লচেল ড্ৰাগ লাইচেঞ্চ এখন বনাবলৈ হ'লে আপোনাৰ মাত্ৰ 3,000 টকাহে খৰচ হ'ব। আপুনি শুনি হয়তো আচৰিত হৈছে, হয় সঁচাকৈয়ে, কাৰণ আমাৰ অসমত, আমাৰ ভাৰতত কৰাপশ্যনটো বহুত চলি আছে। ঠিক আছে, আপুনি নিজেও গম পায়। ঠিক আছে, এই কৰাপশ্যনৰ কাৰণে মানুহৰ মুখে মুখে শুনি থাকিব আপুনি যে 30,000 পৰা 40,000 টকা বা 50,000 টকা এই ড্ৰাগ লাইচেঞ্চৰ নামত খৰচ হয়। কিন্তু যদি আপুনি সেই কথাতে বিলীন যাব বিচাৰে, তেতিয়াহ'লে আপুনি যাব পাৰে আৰু কৰাপশ্যনত আপুনি ইনভল্ভ হ'ব পাৰে। কিন্তু আই এম টোটেলি এগেইনষ্ট অফ দ্য কৰাপশ্যন। মই নিজেও কৰাপশ্যনৰ এগেইনষ্টত থাকোঁ, আৰু মই কেতিয়াও কৰাপশ্যন হ'ব দিব নিবিচাৰোঁ। আৰু যাৰ কাৰণে মই এনেকুৱা ধৰণৰ ভিডিঅ'বোৰ আপলোড কৰি থাকোঁ যে যাতে জনসাধাৰণে সুকলমে তেওঁলোকে কোনো ধৰণৰ 1 টকা খৰচ নকৰাকৈ, কোনো ধৰণৰ এক্সেছ খৰচ নকৰাকৈ তেওঁলোকে নিজৰ ৰাইট পাব পাৰে। ঠিক আছে, তাৰ কাৰণে মই এনেকুৱা ধৰণৰ ভিডিঅ' বনাওঁ। আৰু সেইকাৰণে আপুনি নিজেও কি হ'ব লাগিব, এই কৰাপশ্যনৰ পৰা আপুনি মুক্ত থাকিব লাগিব। কাৰণ আমাৰ দেশখনক যদি কৰাপশ্যন ফ্ৰী কৰিব বিচাৰে, তেতিয়াহ'লে আমি নিজে কৰাপশ্যনৰ পৰা দূৰত থাকিব লাগিব। তাৰ কাৰণে আমি সঠিকভাৱে আমি যি নিয়ম আছে সেই নিয়ম মতে আমি চলি যাব লাগিব। ঠিক আছে, গতিকে আপুনি যদি কৰাপশ্যনৰ পৰা বাচি থাকিব বিচাৰে, তেতিয়াহ'লে আপুনি এই ড্ৰাগ লাইচেঞ্চৰ নামত কোনো ধৰণৰ এক্সেছ টকা আপুনি খৰচ নকৰিব। ইয়াৰ একজেক্ট ফি হৈছে 3,000 টকা। মনত ৰাখিব, একজেক্ট ফি 3,000 অনলি। চ' 3,000ৰ ওপৰত আপুনি 1 টকা খৰচ নকৰিব। আৰু তাৰ কাৰণে আপুনি নিজেই আপোনাৰ ড্ৰাগ লাইচেঞ্চখন এপ্লাই কৰক, তেতিয়াহ'লে আপুনি কোনো ধৰণৰ খৰচৰ পৰা বিৰত থাকিব পাৰিব। ঠিক আছে, চ' মই অলৰেডি মোৰ লাষ্ট ভিডিঅ'ত মই
কৈয়ে থৈছোঁ বা মানে আপলোডে কৰিছোঁ যে কেনেকৈ ৰিটেইল লাইচেঞ্চখন এপ্লাই কৰিব লাগে ঠিক আছে ঠিক সেই হিচাপতে আপুনি এই হোলচেল লাইচেঞ্চখনো আপুনি এপ্লাই কৰিব পাৰিব মই আপোনাক ৱেবছাইটটো মই দেখুৱাই দিম ঠিক আছে আপুনি এই 3000টো আপুনি কি কৰিব লাগিব যেতিয়া আপুনি ফৰ্ম ফিল আপ কৰিব সেইটো সময়তে আপুনি দুটা উপায়েৰে এই ফিটো আপুনি আদায় কৰিব পাৰিব এক নম্বৰ হৈছে অনলাইন আপুনি যদি অনলাইন কৰিব বিচাৰে তেতিয়াহ'লে অনলাইনতে হৈ যাব ফিটো অনলাইনতে পেমেন্ট কৰিব আপোনাৰ কাৰ্ডৰ পৰা বা আপোনাৰ ফোন পে যি আছে তাৰ পৰা ঠিক আছে দ্বিতীয়তে আপুনি অফলাইন কৰিব পাৰিব অফলাইন কৰাৰ কাৰণে আপুনি প্ৰথমতে চালান ল'ব লাগিব আৰু এই চালানখনত ড্ৰাগ ইনস্পেক্টৰৰ সাইন থাকিব লাগিব আৰু তেতিয়া আপুনি এই চালানখন ট্ৰেজাৰী অফিচত জমা দিব পাৰিব ট্ৰেজাৰী অফিচত জমা দি কিনে আপুনি যিখন চালান পাব সেই চালানটো আপোনাৰ ৱেবছাইটত আপলোড কৰিব লাগিব ঠিক আছে গতিকে অফলাইন যদি পে কৰে তেতিয়াহ'লে বস্তুটো লেংদি হৈ যায় যাৰ কাৰণে মই ৰিকমেণ্ড কৰোঁ অনলাইন কৰক আপুনি অনলাইনতে ফি পেমেন্ট কৰক ঠিক আছে অনলাইনত যদি ফি পেমেন্ট কৰে তেতিয়াহ'লে আপোনাৰ এইটো ইজি হৈ যায় সো এতিয়া বলক আমি জানো হাও কোনটো ৱেবছাইটৰ পৰা এই হোলসেল ট্ৰাক লাইসেন্সখন এপ্লাই কৰিব পাৰি সো বলক আমি ৱেবছাইটলৈ যাওঁ আপুনি গুগল ক্ৰমটো খুলি লওক আৰু তাতে আপোনাৰ গুগল ক্ৰমত eodb.assam.gov.in আপুনি ইয়াতে চাব পাৰিছে eodb.assam.gov.in এই ৱেবছাইটটো আপুনি খুলি লওক নহলে আপুনি গুগলত টাইপ কৰক eodb assam বুলি আপুনি এনেকৈ টাইপ কৰক eodb assam ঠিক আছে সো এটো সার্চ কৰাৰ পিছত আপুনি চাব ইয়াতে eodb.assam.gov.in এটো আপুনি দেখা পাইছে ঠিক আছে আৰু ইয়াতে গৈ ক্লিক কৰক আপুনি ক্লিক কৰাৰ পিছত এই সাইটটো আমাৰ এই সাইটলৈ ক্লিক কৰিব ৰিডাইৰেক্ট কৰিব eodb.assam.gov.in সাইটলৈ ৰিডাইৰেক্ট কৰাৰ পিছত আপুনি চাওক ইয়াতে প্ৰথমতে আপুনি যদি ৰেজিষ্টাৰ কৰা নাই এইখন ৱেবছাইটত তেতিয়াহলে আপুনি প্ৰথমতে ৰেজিষ্টাৰ কৰিব লাগিব এই ৰেজিষ্টাৰ বাটনত এই প্ৰসিডিউৰটো মই অলৰেডি লাষ্ট ভিডিঅত মই দি থৈছো ৰিটেইল ট্ৰাক কেনেকৈ এপ্লাই কৰিব লাগিব সেই ভিডিঅখনত দি থৈছো সব একে হয় প্ৰসিডিউৰ ঠিক আছে জাস্ট ফৰ্মটোহে চেঞ্জ হয় মানে হোলসেল এণ্ড ৰিটেইলৰ প্ৰসিডিউৰ সেম জাস্ট ফৰ্মখন ডিফাৰেন্ট সো হোলসেল ট্ৰাকস লাইসেন্সটো কেনেকৈ কোনটো ফৰ্মত এপ্লাই কৰিব লাগিব সেই ফৰ্মটো মই এই ভিডিঅটোত দেখুৱাই দিম আপুনি জাস্ট চাই যাওক ৰেজিষ্টাৰ কৰিব লাগিব আৰু ৰেজিষ্টাৰ কৰাৰ পিছত আপুনি বাকিখিনি প্ৰসিডিউৰ আপুনি হেতু ভিডিঅ চাই লব মই লাগিলে ভিডিঅৰ লিংকটো এইটো ভিডিঅৰ ডেসক্ৰিপচনত মই দি দিম ঠিক আছে এতিয়া চাওক সাৰ্ভিসত যাওক সাৰ্ভিসত অনলাইন সাৰ্ভিস বুলি আছে ইয়াতে ক্লিক কৰক অনলাইন সাৰ্ভিস ক্লিক কৰাৰ পিছত আপুনি তললৈ আহক ইয়াতে হেলথ এণ্ড ফেমিলি ওয়েলফেয়াৰ ইয়াতে ক্লিক কৰক তাৰ পিছত ষ্টেট ড্ৰাগ কন্ট্ৰোল এডমিনিষ্ট্ৰেশ্যন এটাত ক্লিক কৰক ক্লিক কৰাৰ পিছত চাওক এই 9 নম্বৰ অপচনটো এইটো এপ্লিকেশন ফৰ গ্ৰান্ট অফ লাইসেন্স টু সেল স্টক এক্সিবিট অর অফার ফর সেল অর ডিস্ট্রিবিউট ট্রাকস আদার দেন দোজ স্পেসিফাইড ইন শিডিউল X ফর্ম 19 এন্ড এডিশনাল ইনফরমেশন হোলসেল সো এই 9 নম্বৰ ফর্মটো আপুনি ফিল আপ কৰিব লাগিব ঠিক আছে ইয়াতে এপ্লাই মাৰি আপুনি ফিল আপ কৰিব লাগিব ঠিক আছে আজিলৈ এইখিনিয়ে ঠিক আছে যদি কিবা প্ৰবলেম পায় তেতিয়াহলে আপুনি এই ভিডিওটোৰ কমেন্ট সেকশনত আপুনি জনাব পাৰে মোক আৰু যদি কিবা হেল্প লাগে তেতিয়াহলে ইয়াতে কমেন্ট সেকশনত আপুনি খুদি লওক মই চেষ্টা কৰিম নতুন এটা ভিডিও বনাবলৈ যাৰ জৰিয়তে আপোনাক হেল্প কৰিম কেনেদৰে ড্ৰাগ লাইসেন্সটো এপ্লাই কৰিব পাৰে উইদাউট কৰাপশন ঠিক আছে সো থ্যাংক ইউ ফৰ ওয়াচিং আশা কৰিছো ভিডিওটো আপোনাৰ কাৰণে অতি হেল্পফুল হৈছে আৰু যদিহে হৈছে তেতিয়াহলে আপুনি বন্ধুবৰ্গৰ লগত শেয়াৰ কৰি তেওঁলোককো আপুনি হেল্প কৰিবলৈ চেষ্টা কৰক থ্যাংক ইউ ফৰ ওয়াচিং